নমস্কাৰ মোৰ অনুৰাগীসকল, মোক এজন অনুৰাগীয়ে এটা বিষয়ৰ ওপৰত ক'বলৈ কৈছিলে। বিষয়টো বহুত মানে গুৰুত্বপূৰ্ণ আৰু এই বিষয়টো কোৱাৰ পাছত মানে মোৰ কেনেকুৱা কমেণ্ট আহে নাজানো, কিন্তু মোৰ দৃষ্টিত সেইটো বিষয় মই কেনেদৰে উপস্থাপন কৰিম আপোনালোকে শুনক। মোক অনুৰাগীয়ে কৈছিলে যে এগৰাকী ধৰ্ষিতা যুৱতীয়ে কি কৰা উচিত, মানে যেতিয়া এগৰাকী ছোৱালী ধৰ্ষণৰ বলি হয় সেই ছোৱালীজনীৰ মানসিক পৰিস্থিতি কেনেকুৱা হয়। মই এটা কথা কওঁ যে যি ছোৱালীয়ে নহওক, যেনেকুৱা ছোৱালীয়ে নহওক, যিমান শান্ত যিমান ভদ্ৰ ছোৱালীয়ে নহওক, যেতিয়া কেইটামান পাখণ্ড মানে জহৰা বুলিয়ে কওঁ, জহৰা পাখণ্ড যেতিয়া বলি হয় তাই যিমানেই কাকুতি মিনতি নকৰক কিয় তাইক কেতিয়াও এৰি নিদিয়ে। কাৰণ কণমানি দেৱ শিশু 4 বছৰীয়া 5 বছৰীয়া ছোৱালীজনীয়ে হাৰি নাযায়। তাই তাইনো কি কাপোৰ পিন্ধে, তাই কোনো অংগও পুৰঠ নহয়। সেই ছোৱালীজনীয়ে হাৰি নাযায়। সেই গাভৰু ছোৱালীজনী কেনেকৈ বাৰু হাৰি যাব? আৰু সেই পাখণ্ড কেইটাই কৰিবই, কাৰণ সিহঁত কামনাত উন্মাদিত, সিহঁত অসভ্য বুলি যে কয় অসভ্য, সেইবিলাক কুকুৰ ছাগলীতকৈও হাত সাৰ। জীৱ জন্তুৱেও যেতিয়া যৌনতা কৰে মানে যৌনতা প্ৰকাশ কৰে সিহঁতৰ মাজতো শালীনতা থাকে, কিন্তু সেই অসভ্য পাখণ্ড চব, জহৰা চবৰ কথা কৈছোঁ, ইমানেই অসভ্য, গাভৰু ছোৱালীৰ সতীত্ব নষ্ট কৰি দিয়ে। সতীত্ব নষ্ট কৰাই নহয়, ছোৱালীজনীক শাৰীৰিকভাৱে অত্যাচাৰ কৰে। চৰ কিল গুৰ তাই গোটেই অংগ ক্ষত বিক্ষত চূৰ্ণ কৰি পেলায়, চূড়া চুৰ কৰি পেলায়, বক্ষ ফালি চূড়া চুৰ কৰি পেলায়। মই কৈছোঁ যে মই ছোৱালীজনীৰ কথা কৈছোঁ যে যিজনী ছোৱালী ধৰ্ষণৰ বলি হয় মহিলা সমিতিয়ে কয় তোমাক ন্যায় দিম, তাই কেতিয়াও ন্যায় নাপায়। পোষ্টাৰ লৈ বিচাৰি থাকে, তোমাক পোষ্টাৰ লৈ তোমাৰ কি কৰিব, ৰেলী কৰিব, আন্দোলন কৰিব, বোলে নাৰী সুৰক্ষা নাই, নাৰী নিৰাপত্তা নাই, বোলে হেনো অপৰাধীক দণ্ড দিয়ক, কিন্তু দণ্ড কেতিয়াও নাপায়। কাৰণ ধৰ্ষণৰ যেতিয়া এজনী ছোৱালীক ধৰ্ষণ কৰে, শুনিছানে, সি শাস্তি পোৱা, কিছুমানহে শাস্তি পায়, শাস্তি পোৱা শুনিছানে সদায় বাচি আহে। আৰু সেইগৰাকী ছোৱালীক, সেই ধৰ্ষিতা ছোৱালীজনীক তাৰ পিছত সমাজখনে তাইক লেই লেই চেচে কৰে, তাইক মানসিকভাৱে, তাইতো শাৰীৰিক অত্যাচাৰৰ সন্মুখীন হ'লেই, শাৰীৰিকভাৱে তাই বিকাৰগ্ৰস্ত হৈ আছে, তাইক আকৌ মানসিকভাৱে বিকাৰগ্ৰস্ত কৰি তাইক জুৰুলা কৰি তোলে আমাৰ এই সভ্য সমাজখনে, মহিলাখনে। তোক কৰিবই ন, তোৰ মাত কথা কেনেকুৱা, তই এনেকুৱা, চোৱা যেতিয়া এই পাখণ্ডখিনি বলি হবা, কেতিয়াও তুমি যিমানেই হাত জোৰ কৰা, কাকুতি মিনতি কৰা, তোমাক কেতিয়াও এৰি নিদিয়ে। মই এটাই কথা কওঁ যে তুমি কেতিয়াও হাৰি আহিব নোৱাৰা। যেতিয়া তুমি সেই পৰিস্থিতিৰ সন্মুখীন হবা, তোমাক কেতিয়াও সিহঁতে এৰি নিদিয়ে। মই সেইকাৰণে কওঁ যে তোমালোকৰ প্ৰথম প্ৰটেকশ্যন কি হ'ব, তোমালোকে সিহঁতৰ গুপ্তাংগ আজৰি ছিঙি আনা। তোমালোকে মুখ বুলি নহয়, ছোৱালী মানুহৰ নখ আছে ন, নখেৰে সিহঁতৰ গুপ্তাংগ ছিঙি চূড়া চুৰ কৰি দিয়া, আক্ৰমণ কৰা, শেষ পৰ্যায়লৈকে আক্ৰমণ কৰা। তুমি নাবাচা, তোমাৰতো সতীত্ব শেষ হ'লেই, তোমাৰ যেনেদৰে সতীত্ব শেষ হ'ল সিহঁতৰ তুমি পুৰুষত্ব ভাঙি দিয়া, যিমান পাৰা নিজক মানসিকভাৱে সবল কৰি সিহঁতৰ গুপ্তাংগত তুমি মনোনিৱেশ কৰা, ছিঙি আজৰি আনা, কাটি পেলোৱা। তুমি সেইটো কৰা নাই কাৰণে বহুতে এতিয়াও ছোৱালীবিলাকক ধৰ্ষণ কৰি আছে, ভয় নকৰে, সিহঁতে কৰিয়ে থাকিব, হাৰি আহিম। যদি এজনী ছোৱালীয়ে যদি কাটি দিয়ে, ছিঙি আনে, মানুহে ধৰ্ষণ কৰিবলৈ ভয় কৰিব। আজৰি আনা, তুমি কেতিয়াও নাবাচা, কেতিয়াও নাবাচা, মৃত্যুৰ আগ মুহূৰ্তলৈকে তুমি যুঁজ কৰা, যুঁজ কৰা। তোমাৰ যেনেদৰে সতীত্ব নষ্ট কৰিছে, সিহঁতৰ পুৰুষত্ব শেষ কৰি দিয়া তুমি,
ভাঙি দিয়া, ভাঙি পেলোৱা, যি পোৱা তাত এটেক কৰা, তোমালোকে গুৰিয়াই দিয়া, যি কৰা চোৱা, পুৰুষৰ মুখত আচুৰিলেও সিহঁতৰ একো নহয়, কাৰণ সিহঁতৰ দেহটো মানে লোহাৰে তৈয়াৰী বুলি ক'লেও বেয়া নহয়, পাখণ্ড ন সেই মুখা পাখণ্ড নমস্ব পুৰুষৰ কথা কোৱা নাই, তোমালোকে এনেকুৱা বস্তু আক্ৰমণ কৰা, গুপ্তাংগৰ আক্ৰমণ কৰা, য'ত আক্ৰমণ কৰাৰ লগে লগে সিহঁত ঢলি পৰিব, ছিঙি পেলোৱা, তুমি ছিঙি পেলোৱা, তোমাৰ যদি সতীত্ব নষ্ট কৰিছে তুমি কেলে সিহঁতক ৰেহাই দিবা, মই এইটো কথাই, যদি তুমি কেনেবাকে বাচি থাকা তুমি, তোমাক মানুহে ভয় খাব, চা চা মানে তাই ধৰ্ষণৰ বলি হ'ল, কিন্তু তাই সিহঁতৰ পুৰুষত্ব শেষ কৰি থৈ আহিলে, যদি তুমি একোৱে কৰিব নোৱাৰা তোমাক সমাজেও লাজ দিব, সেয়েও ভয় কৰিব, তোমাক সমাজেও লাজ দিব, তোমাক ইডিকিং কৰিব, যদি তুমি সেই কামটো কৰি আহা তোমাক মানুহে ভয় কৰিব, ভয় কৰিব, কথা ক'বলৈ ভয় কৰিব, সেইকাৰণে কৈছোঁ তুমি মৃত্যু ৰাগ মুহূৰ্তলৈকে যুঁজ দিয়া, ভয় নাখাবা, মৃত্যু ৰাগ মুহূৰ্তলৈকে যুঁজ দিয়া, শেষ উশাহ থকালৈকে তুমি যুঁজ দিয়া, তোমাৰ প্ৰটেকশ্যন মুখত নহয়, তুমি তাৰ যিমান পাৰা গুপ্তাংগত তুমি আক্ৰমণ কৰিবলৈ চোৱা, সেই জহৰা কেইটাই যিটো গুপ্তাংগলৈ ইমান জ্বৰ কৰি আছে, সিহঁতৰ গুপ্তাংগ ভাঙি ছিঙি চূড়া চুৰ কৰি দিয়া সিহঁতৰ, মই সেইটোৱে ক'ব বিচাৰোঁ, কাৰণ তুমি কেতিয়াও নাবাচা, কেতিয়াও নাবাচা, তোমাক সভ্য সমাজখনেও তোমাক জীয়াই থাকিবলৈ নিদিয়ে, তুমিনো বিনা দুখতনো কেলেই ইমানখিনি অপমান সহ্য কৰিবা, তুমিও কাম এটা কৰি থৈ আহা, মই সেইটোৱে কওঁ, আৰু কোনোবাই মোক ইয়াত বেয়া কমেণ্ট কৰে, গালি পাৰক, মোৰ কোনো দৰকাৰ নাই, মই যিটো সত্য মই সেইটোহে ক'ম, কাৰণ আমি কেতিয়াও যদি আমি ন্যায় নেপাওঁ সেইটো কৰাই ভাল, মই বিশেষ নকওঁ, ধন্যবাদ, যদি কেনেবাকে ভাল লাগিছে মোৰ চেনেলটো মানে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, আৰু প্ৰত্যেকজনী ছোৱালী সাহসী হোৱা, সাহসী হোৱা, আমি শাৰীৰিকভাৱে দুৰ্বল কিন্তু মানসিকভাৱে দুৰ্বল নহয়, যেতিয়া মনত আমি জোৰ আনো তেতিয়া আমি নোৱাৰা কাম নাই, আমাৰ গাত অট'মেটিক শক্তি আহিব, যেতিয়া আমি মনত জোৰ আনো, যেতিয়া ভয় কৰিম আমাৰ গাত কেতিয়াও জোৰ নাহে, ভয় আমি সাহসী হ'ব লাগিব, সাহসী হ'ব লাগিব, ভুকু মাৰি দিবা, ভয় নকৰিবা, মই নকওঁ বিশেষকৈ, বাই, ধন্যবাদ।